24 ঘণ্টা থানাৰ পৰা পলায়ন দুজনকৈ অভিযুক্তৰ সানমাৰী দিশপুৰ থানাৰ পৰা পলাল দুই অভিযুক্ত আৰক্ষীৰ সন্মুখৰ পৰাই পলাল জনি আলী আৰু মাকন কাকতি দুটাকৈ লাজ লগা ঘটনাই নাক কাটিলে মহানগৰ আৰক্ষীৰ দুখনকৈ থানাৰ আৰক্ষীৰ হাতৰ পৰাই পলাল দুজনকৈ অভিযুক্ত প্ৰথমটো ঘটনা সংঘটিত হয় দিশপুৰ আৰক্ষী থানাত এটা মারপিটৰ ঘটনাত দিশপুৰ থানাই গ্ৰেপ্তাৰ কৰিছিল মাকনি কাকতি নামৰ এগৰাকী মহিলা ছয়মাইলৰ পৰা গ্ৰেপ্তাৰ কৰা মহিলাগৰাকীক আৰক্ষীৰ লোকে স্বাস্থ্য পৰীক্ষা কৰিবলৈ নিওঁতে চেক বুজি পলায়ন কৰে মাকনি কাকতিয়ে এই ঘটনাৰ পাছতে হাহাকাৰ লাগিল দিশপুৰ আৰক্ষীৰ ভিতৰ চোৰাত অভিযুক্ত মহিলাগৰাকীক বিচাৰি আৰক্ষীয়ে অভিযান চলাইছিল যদিও বৰ্তমানলৈকে কোনো সুসূত্ৰই পোৱা নাই ঘটনা সন্দৰ্ভত ডিচিপি সুধাকৰ সিঙে কয় যে এই ঘটনাক লৈ এক গোচৰ ৰুজু কৰি তদন্ত কৰি থকা হৈছে দিশপুৰ থানাৰ পৰা মহিলা নোহোৱা হৈছে এতিয়া সেইটোৰ বিষয়ে এটা কেছ ৰেজিষ্টাৰ কৰা হৈছে আৰু তদন্ত চলি আছে তদন্ত ক্ৰমে কি ওলায় তাৰপিছত আপোনাক জনাম দিশপুৰৰ ঘটনাৰ চাঞ্চল্য মাৰ নৌযাওঁতে একে ঘটনাৰে পুনৰাবৃত্তি হ'ল চানমাৰী থানাত নিশা ড্ৰাগছ সৰবৰাহৰ গোচৰত গ্ৰেপ্তাৰ কৰিছিল জনি আলী নামৰ এটা ড্ৰাগছ ব্যৱসায়ী কিন্তু ধৃত জনি আলীয়ে লকআপৰ ভিতৰত অসুস্থ হোৱাৰ নাটক ৰচনা কৰিছিল ফলত আৰক্ষীয়ে লকআপৰ পৰা উলিয়াই আনি এখন বেঞ্চত বহিবলৈ দিছিল জনি আলীক কিন্তু এটা সময়ত চেক বুজি জনি আলীয়ে আৰক্ষীৰ চকুত ধূলি মাৰি থানাৰ পৰা পলায়ন কৰে উল্লেখ যে নুনমাটি থানাতো এই জনি আলীৰ বিৰুদ্ধে হত্যাৰ গোচৰ পঞ্জীয়ন হৈ আছে বৰ্তমান আৰক্ষীয়ে জনি আলীক বিচাৰি চলাই আছে অভিযান 24 ঘণ্টাৰ ভিতৰত মহানগৰ আৰক্ষীৰ হাতৰ পৰা দুজনকৈ অভিযুক্তৰ পলায়নে আৰক্ষীৰ স্বৰূপটোক উদঙাই দিছে ভিডিঅ' জাৰ্নেলিষ্ট ঋতুমণিৰ সৈতে বীৰিঞ্চি কুমাৰ ডেকা দ্য নিউজ প্লাছ